अरुणोदय आँचनिर नामत चलिछे व्यापक दुर्नीति। गाड़ी फ्रीज सा सम्पत्ति थका लोकेहे आँचनिर सुविधा लाभ करार अभियोग। दुखिया दरिद्रक ए आँचनिर परा करा हैछे वंचित। दुखिया दरिद्र लोकर आर्थिक सहायर बाबे प्रणयन करा अरुणोदय आँचनिर सुविधा ग्रहण करिछे समाजर धनी श्रेणीर लोके। বহু পঞ্চায়েতত এই আঁচনিৰ নামত ব্যাপক দুর্নীতি চলাৰ অভিযোগ উত্থাপন হৈছে। খুমটাই বিধানসভা সমষ্টিৰ কচুপথাৰ গাঁও পঞ্চায়েততো এই আঁচনিৰ নামত চলিছে দুর্নীতি। ওয়ার্ড সদস্যৰ দুর্নীতিৰ বিৰুদ্ধে ওলাই আহিছে অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত দৰিদ্ৰ মহিলা। এনেকৈয়ে পঞ্চায়তৰ সভাপতি ওয়ার্ড সদস্যৰ নেতৃত্বত আঁচনিৰ নামত চলি আছে এখন বজাৰ। যি হেমন্ত বিশ্ব শর্মা ডাঙৰীয়াই অৰুণোদয় আঁচনি উলিয়াইছে, আমাৰ সেই অনুপাতে আমি মানে ধৰক আমি মেম্বাৰৰ ওচৰলৈ গৈছিলো, আমাৰ ওয়ার্ড মেম্বাৰ কচুপথাৰৰ। তেওঁ কলে যে কাগজ দিয়ক, আমি কাগজো দিলোঁ, জেৰক্স কৰিলোঁ, ফটো দিছোঁ, তিনি কপি বেংক একাউণ্ট, আমাৰ ভোটৰ আইডি আৰু লগতে দিছোঁ আধাৰ কাৰ্ড। তেওঁ ক'লে আপোনালোকে পাবই, চিন্তা নকৰিব, আপোনালোকে পোৱা যোগ্য। কিন্তু আমি দি থৈ আহিলোঁ, এতিয়া আমাৰ মানে লগতে লৈছে পইচা বিশ টকা লৈছে। তেওঁ কৈছে যে আমাৰ এখন ফৰ্ম তাৰমানে জেৰক্স কৰি উলিয়াব লাগিব কম্পিউটাৰৰ পৰা উলিয়াবৰ কাৰণে আমি পইচাও দিলোঁ, 20 টকা কাগজো দিলোঁ। এনেও কিন্তু আমাৰ লাষ্টত এতিয়া নাম মানে নাই দেখিছোঁ। আমি এতিয়া চহী কৰিবলৈ তেওঁৰ ঘৰত মানে ধনী মানুহ গৈছে, যাৰ মানে 1 কেজি চাউল কিনি নাপায় বছৰেকত। আমি এতিয়া ধৰক কিনি পাওঁ, যি বেছি পায় তাকে তাকে ধান বিকে তেওঁলোকেহে পাইছে, পাইছে। তাৰমানে আমি চহী কৰিবলৈ যোৱা দেখিছোঁ, কিন্তু আমি লিষ্টখন চাব বিচাৰিছোঁ তেওঁক, যে আমাৰ লিষ্টখন আমি চাওঁ দিয়ক কচুপথাৰ ৱাৰ্ডৰ। তেওঁ কৈছে যে তাৰমানে লিষ্টখন দেখুৱাব নোৱাৰি। তাৰপৰা আমি তেতিয়া কলো যে আমাৰনো কোনে কাটিলে। তেওঁ কলে তেতিয়া আমাৰ যে বৰ্ড কমিটি কোন আছে সুধিলোঁ। তেওঁ কৈছে যে প্ৰেচিডেণ্ট থাকে, ছেক্ৰেটৰী থাকে, MLA থাকে, আমাৰ BDO আছে বুলি কৈছে, কাউঞ্চিলাৰ থাকে আৰু ভাইচ প্ৰেচিডেণ্ট থাকে, আমাৰ সেয়া বোলে বলকত কাটিছে। আকৌ আমি কলোঁ যে তেতিয়া আমাৰ কাগজ পত্ৰ ঘূৰাই দিয়ক। তেওঁ কলে কাগজ পত্ৰ বোলে আমাৰ পঞ্চায়তত জমা দি থৈছোঁ বুলি কলে। পঞ্চায়তত আমি সোমবাৰে আহিছোঁ, আমাৰ 33 গৰাকীমান মানুহ হৈছে, 33 গৰাকী আমাৰ চহী আছে, কাগজো আছে, ইয়াত পঞ্চায়তত জমা দি থোৱা হৈ আছে। তেতিয়া ছেক্ৰেটৰীক আমি সুধিলোঁ আৰু আমাৰ প্ৰেচিডেণ্ট বাইদেউকো সুধিছোঁ, তেওঁ কৈছে যে আমাৰ কোনো যোগাযোগ নাই, ওয়ার্ড মেম্বাৰহে কৈছে। দৰিদ্ৰ শ্ৰেণীৰ সলনি এই আঁচনি উপভোগ কৰি আছে অন্য লোকে। পাব লাগে দুখীয়া মানুহে, দিছে হিমন্ত বিশ্ব শর্মাই দুখীয়া মানুহখিনিৰ কাৰণে, কিন্তু এতিয়া পাইছে যি যাৰ নেকি কৈছিলে এটা 30 টকা মানুহখিনি পাব নালাগে, পাইছে সেই 30 টকা নালাগে, গাড়ী কোনোবাই পেঞ্চন পায় সেইখিনি মানুহে পাইছে। কিন্তু আমাৰ এবিটা মাটি নাই, 12 মাহে আমি কিনি খোৱা মানুহ, আমি আমাৰ লেখিয়া কত মানুহে পোৱা নাই, এতিয়াও পোৱা নাই। কোনে কৈছে খেলি মেলি? সব ওয়ার্ড মেম্বাৰে কৈছে। নাম কি? প্ৰদীপ লাহন। ব্যুৰো ৰিপৰ্ট, দ্য হৰাইজন।